ৱেলকাম মোৰ চেনেল গৌতম এছামিছ ব্লগলৈ। বতৰটো বৰ ঠাণ্ডা আৰু লগৰবোৰে ক'লে যে এতিয়া আজি খানাই হৈ যাওক, ময়ো সকলোকে ছাপোৰ্ট কৰি সঁহাৰি জনাই কৈ দে আৰু হ'ব দে। আমাৰ লগে লগে আমাৰ সৈন্যগণ সাজু হ'ল খানা খাবলৈ। লগে লগে ভাত বনোৱা গোটেইবোৰ সাজুলৈ যোগাৰ কৰিলে বন্ধুসকলে, আৰু এয়া চাক মাংস বনাই আছে। কিন্তু আমি খাহী ছাগলৰ মাংস নাখাওঁ, ব্ৰইলাৰ খাম, গতিকে আমি নিজে বনাই নিজে খাম। আমি কেনেকুৱাকৈ বনাওঁ আপোনালোককো অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিহেতুকে আমি জীৱনত ফাৰ্ষ্ট টাইম মাংস বনাবলৈ আহিছোঁ। এয়া কেৰাহী বহাই দিলোঁ আৰু কেৰাহী গৰম হোৱাৰ লগে লগে মিঠাতেল ঢালি দিলোঁ, তেলখিনি অকণমান গৰম হ'বলৈ দিলোঁ। তেলখিনি গৰম হোৱাৰ পাছত পিঁয়াজ এনেকৈ পিঁয়াজ দিলোঁ, পিঁয়াজ দি এনেকৈ অলপমান লৰাই দিলোঁ। তাৰপিছত জলকীয়া দিলোঁ, জলকীয়া দিলোঁ, এয়া জলকীয়া দি পেলাই অকণমান আৰু লৰাই দিলোঁ, এনেকৈ অকণমান লৰাই থাকিলোঁ। পিঁয়াজটো হোৱাৰ পাছত এনেকৈ ভাজি হোৱাৰ পাছত এনেকৈ মাংসটো দিলোঁ, এই মাংস দি আকৌ লৰাই দিলোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাব, আমি নতুন যিহেতুকে মাংস বনা ধৰিছেনে হ'লে আপোনালোকে কমেণ্ট কৰি জনাব। এনেকৈ অকণমান জল ভজাৰ পাছত নিমখ দিলোঁ, নিমখ দি কিনে আকৌ লৰাই দিলোঁ। এইটো ফুড ব্লগ হ'বলৈ গৈ আছিল, আৰু মাংসটো ভজা হোৱাৰ পাছত এনেকৈ আলু দিবলৈ ধৰিলোঁ। আলু দি পেলাই এনেকৈ অলপ আলুটো দি আকৌ লৰাই দিম। যিহেতুকে মোৰ লগত আছে বিদ্যুৎ ভাই, বিদ্যুৎ ভাই বনাই আছে, এনেকৈ আলু দি আকৌ লৰাই দিলোঁ। তাৰপিছত অকণমান আদা ৰহুন পেকেট থাকে যে সেই পেকেট দিলোঁ, পেকেট দুই পেকেট দি দিলোঁ। এনেকৈ ৰেড চিলি দিলোঁ ফাৰ্ষ্ট টাইম, এনেকৈ ৰেড চিলি, ধনিয়া, এনেকৈ অন্যান্য মছলা দি দিলোঁ, মৌ দিলোঁ, যিহেতু আমি যিটো বেয়াটো মই বনাই আছোঁ। এয়া মই আৰু আমাৰ এই সমনীয়া, ইহঁতৰ মাংস হৈ গৈছে, গতিকে ইহঁতে ৰেষ্ট লৈ আছে আৰু চাই আছে কেনেকুৱা হৈ আছে, কিন্তু ইহঁতক আমি নিদিওঁ, এনেকৈ চাই আছে যেন আমি কিবা প্ৰদৰ্শনী মেলা মাতিছোঁ। এনেকৈ ৰংগুড়া দিলোঁ, ৰংগুড়া দি পেলাই আমি আকৌ লৰাই দিলোঁ, ৰংগুড়া দি এনেকৈ লাৰি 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 যেতিয়াই মাংসটোত কেৰাহীত লাগি ধৰে তেতিয়াই অকণমান পানী দিব লাগে, কিন্তু আমাৰ ধোৱা নাই, ধোৱালৈকে এনেকৈ লৰাই থাকিলোঁ, কাৰণ মাংস টেষ্টি লাৰি থাকিলেহে হয়, মাংস টেষ্টি লাৰি থাকিব যিমান সিমানে সোৱাদ হয় বুলি আমি নাজানো কয় আৰু মানুহে, সেই গতি এনেকৈ লৰাই আছোঁ। প্ৰায় মাংসটো আৰু আলুটো ভজা হৈ গ'ল, তাৰপিছত এনেকৈ বিলাহী দিলোঁ, এয়া বিলাহী, বিলাহী এনেকৈ দিলোঁ, এয়া বিলাহী দি এনেকৈ অকণমান আৰু লাগিব লাগিব, এনেকৈ লৰাই থাকিব লাগিব বিলাহী দি পেলাই। আপোনালোকে এই ভিডিঅ'টো মিছ নকৰিব, কাৰণ আমি নাজানো হৈছেনে হোৱা নাই মাংস বনত, আপোনালোকে কমেণ্ট কৰক আৰু এই ভিডিঅ' ভাই দেখিছেনে কিমান কষ্ট কৰিছে। আজি আবেলি অকস্মাত আমাৰ এই খানাটো হৈ গ'ল, আৰু মাজে মাজে আমি সমনীয়াৰ লগত এনেকৈ খানা খাওঁ এটাই, সেইটো অভিযোগ কেতিয়াবা চন্দন ভাই
আছে মোটামুটি আমাৰ গ্ৰুপটোত 12 জন লৰা আছে এই জুমন প্ৰায় আজিকালি লৰাবিলাকে এনেকৈ খানা খোৱা বাদ দিয়া এনে হৈছে পুৰা এনেকৈ লৰাই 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 অকণমান পানী ঢালি দিলোঁ পানী চানি দি এনেকৈ উতল আহিব দিলোঁ এনেকৈ আলুটো উঠাই ল'লোঁ আলুটো উঠাই আলুটো আমি ইয়াত পিচি দিম মানে আলুটো ভাঙি দিব লাগিব তেতিয়াহে এটা বেলেগ সোৱাদ আহে এনেকৈ আলুটো ভাঙি দি আৰু অলপ অলপ বহাই দিলোঁ আলুটো দি এনেকৈ তেনেকৈ তেনেকৈ এনেকৈ এনেকৈ তেনেকৈ অকণমান লাৰি দি অলপ উতল আহিবলৈ দিলোঁ এনেকৈ তেনেকৈ আমি লাৰি থাকিলোঁ লৰাই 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 উতল আহিবলৈ দিলোঁ উতল অহাৰ পাছত গৰম মই খাই চালোঁ এনে সোৱাদৰ এটা সিমাই থাকে অতিমাত্ৰা সোৱাদ হ'ল আৰু ভাত খাবলৈ ধৰিলোঁ আপোনালোকে এখনলৈ ভিডিঅ'টো চোৱাৰ বাবে অশেষ অশেষ ধন্যবাদ